गाइस वेलकम और वेलकम बैक टू माय चैनल स्टे स्टाइलिश विद संगीता। आज मैं अपना लोगों लो एनिसो मोर पर्पल हॉल वीडियो सॉरी बक्सा तो प्लीज ना साबो कारण जेतु सैनिटाइज करিব লগা হৈছে আৰু কোনটো কোটে ভাঙি গৈছে কে। এন্ড মই আজি আপোনালোক লৈ আনিছো পার্পল হল ভিডিও, যেহেতু মই পার্পল বা বহুত কি একবি অর্ডার কৰিছিলো এবাৰ, হেকানে ভাবিলো আপোনালোক লগত শেয়ার কৰো বুলি। আৰু পার্পলত চলি আছে ক্লিয়ারেন্স সেল ফ্রম 4th আগস্ট টু 8th আগস্ট, সো আপোনালকে যদি শপিং কৰিব বিচাৰে এটো বেষ্ট টাইম হয়, হেকানে মই আজি এই ভিডিওটো আনিছো যাতে আপোনালকে নিজৰ ফেভৰিট প্রোডাক্টটো পিক কৰিব পাৰে এই সেল টাইমত। আৰু বহুত কি অফাৰটো পাব, আপ টু 50% আপোনালোকে অফ পাব পাৰে এতিয়া পার্পলৰ পৰা শপিং কৰিলে। আৰু আই হোপ আপোনালোকৰ হেল্প হ'ব এই ভিডিঅটোৰ পৰা নিজৰ ফেভৰিট প্ৰডাক্টটো পিক কৰিবলৈ। এণ্ড এবাৰ মই মোষ্টলি মেকআপ প্ৰডাক্ট ছিলেক্ট কৰিছোঁ, মেকআপ প্ৰডাক্টে পাৰ্চেজ কৰিছোঁ, মই কোনো ধৰণৰ স্কিন কেয়াৰ প্ৰডাক্ট পাৰ্চেজ কৰা নাই, যিহেতু মোৰ কিছুমান লুক ক্ৰিয়েট কৰিব লগা আছিলে মোৰ ভিডিঅ'ৰ কাৰণে লাগে, সেইকাৰণে ভাবিলোঁ এইবাৰ কিছুমান মেকআপৰ প্ৰডাক্টে পাৰ্চেজ কৰোঁ বুলি। চ' গোটেইখিনি আজি যিখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গোটেইখিনি মেকআপ প্ৰডাক্ট হয়। আৰু মই বহুতখিনি আচলতে ইউজ কৰিলোঁ, এতিয়ালৈকে ইউজ নহয় আচলতে মই ট্ৰাই কৰিলোঁ, ফাৰ্ষ্ট টাইম আজিয়ে ট্ৰাই কৰিছোঁ। এই যিটো মেকআপ লুক হয় সেইটো মই এই যিখিনি প্ৰডাক্ট কিনিছিলোঁ তাৰ পৰাই ক্ৰিয়েট কৰিছোঁ। এণ্ড কেনেকুৱা লাগিছে প্লিজ মোক তলত কমেণ্ট কৰি জনাব। বেছি কথা নকওঁ, বলকা যে মেইন ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ, চ' লেটছ গেট ষ্টাৰ্টেড। চ' বেছিকৈ প্ৰডাক্ট কিনিছিলোঁ পাৰ্পলৰ পৰা, সেইটো হৈছে পাৰ্পল কনচিলাৰ পেলেট স্পেচিয়েল এজেণ্ট 3। তো মই এই স্পেচিয়েল এজেণ্ট 3টো কিনিছিলোঁ। এণ্ড এইটো হৈছে আউটাৰ পেকেজিং, যিটো পেকেজিং হয় সেইটো পাৰ্পলৰ হয়। আৰু এইটো ভিতৰত এনেকুৱা হয়, ইয়াতে বহুতকেইটা ডাৰ্ক কালাৰ আছে। একচুৱেলি এই পেলেটটো এজ এ কণ্টোৰো ইউজ কৰিব পাৰি, কালাৰ কাৰেক্ট। এই যিটো অৰেঞ্জ কালাৰ হয় এইটো আৰু এই য়েল্ল' কালাৰটো কালাৰ কাৰেক্টাৰ হিচাপে ইউজ কৰিব পাৰি। এণ্ড কণ্টোৰ হিচাপে এইটো ইউজ কৰিব পাৰে, এইটো ইউজ কৰিব পাৰে, যিকোনো এটা ইউজ কৰিব পাৰে। পেলেটটো আপোনালোকে দেখিছে, চ' মই যিমান পাৰোঁ জুম কৰি আপোনালোকক দেখুৱাম। এণ্ড এনেকুৱা হয় পেলেটটো, মই এই যিটো য়েল্ল' হয় এইটো আজি ইউজ কৰিছোঁ, লগতে মোৰ কণ্টোৰৰ কাৰণে মই যিটো ওপৰৰ এই কালাৰটো হয় এইটো পিক কৰিছোঁ। আৰু দুইটাই ইউজ কৰি মোৰ বিৰাট বেছি ভাল লাগিছে। এইটো ক্ৰিমি টেক্সচাৰত হয়, মই দেখাম আপোনালোকক, এইটো ক্ৰিমি টেক্সচাৰত হয়। মানে ক্ৰিম টাইপৰ কণ্টোৰটো কৰিব বিচাৰে তেওঁলোকে অৰ্ডাৰ কৰিব পাৰে। আৰু ইয়াত এইটো কালাৰ কাৰেক্টাৰ হয়, চ' ইয়াৰ আপোনালোকে যিটো কনচিলাৰৰ লগত থাকে কালাৰ কাৰেক্টাৰ প্লাছ কনচিলাৰ, চ' সেইটো আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, কিন্তু মই এইটো অৰ্ডাৰ কৰিছোঁ। আৰু এনেকুৱা অফাৰত কিনিলে আৰু আপোনালোকে বেছিও অফাৰ পাব পাৰে, লগতে ফ্ৰী গিফ্টছো আহে। চ' এইটো ফাৰ্ষ্ট প্ৰডাক্ট হৈছে। নেক্সট মই এইটো অৰ্ডাৰ কৰিছিলোঁ, এইটো হৈছে ট্ৰু জুৱেল 24-ক্যারেট গোল্ড প্রাইমার। সো এই প্রাইমারটো মই অর্ডাৰ কৰিছিলোঁ আৰু আজি মই এইটো ইউজ কৰিছোঁ। তো এইটো অকণমান ইউজ কৰিলে হয়, যিহেতু এইটো অলপ অইল বেসড, অলপ জেল বেসড টাইপৰ প্রাইমাৰ হয়। সো ইউজ কৰোঁতে প্ৰথমে আপোনালোকৰ চিপা লাগিব পাৰে, বাট ই বহুত সোনকালে পেনিট্ৰেট কৰিব আৰু ড্ৰাই আউট হৈ যাব আপোনাৰ স্কিনত আৰু গোটেই স্কিনটো স্মুথ কৰি পেলাব। মই ইউজ কৰিছোঁ সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ইয়াৰ যিটো আউটাৰ পেকেজিং হয় এইটো বহুত ধুনীয়া লাগিছে, একদম কিবা বেলেগ টাইপৰ প্ৰডাক্টৰ নিচিনা লাগিছে আপোনালোকে দেখিছে। আৰু ইয়াতে 24-ক্যারেট গোল্ড আছে প্ৰাইমাৰত, আৰু মোৰ বহুত দিনৰ পৰা মন গৈ আছিলে এইটো ইউজ কৰিবলৈ, বহুত ইউটিউবাৰক ইউজ কৰা দেখিছিলোঁ। ইয়াৰ যিটো পাম্প হয় এইটো গল্ডেন কালাৰ হয়, এনেকুৱা হয় ডিজাইনটো, আৰু এইটো গ্লাছৰ হয়। চ' কিমানখিনি প্ৰডাক্ট আছে আপোনালোকে চাই থাকিব পাৰিব। এণ্ড ইয়াতে বেছ যিটো চিষ্টেম হয় এইটো পাম্পটো হয়, যিমানখিনি লাগে সিমানখিনি আপোনালোকে উলিয়াব পাৰিব। ত' এনেকুৱা জেল টাইপৰ টেক্সচাৰ হয় ইয়াৰ, আৰু জাষ্ট এনেকৈ কৰি দিলে অলপমান আপোনালোকে হেৰি কৰি দিলে বহুত চফ্ট লাগে স্কিনটো, বহুত একদম যেনেকৈ একদম চিল্কি হৈ যায় আপোনাৰ স্কিনটো। চ' এইটো মোৰ বিৰাট বেছি ভাল লাগিলে। ইয়াৰ প্ৰাইচটো হৈছে 450, বাট এইটো অফাৰত পাই যাব অভিয়াছলি। নেক্সট মই এই আই লাইনাৰটো পাৰ্চেজ কৰিছিলোঁ, এইটো হৈছে এছকিউৰ আই লাইনাৰ, অ'কে, এইটো ব্লেক কালাৰ আই লাইনাৰ হয়। আৰু এইটো মই আজি ইউজ কৰিছোঁ, আৰু এইটো মই আপোনালোকক মাষ্ট বাই হয়, আপোনালোকে এইটো নিশ্চয় পাৰ্চেজ কৰিব পাৰে, মই আপোনালোকক হাইলি ৰিকমেণ্ড কৰিম। এণ্ড ইয়াৰ 199, বাট এইটো আই থিংক মই 120 মানত পাইছিলোঁ। আৰু ইয়াৰ যিটো এপ্লিকেটৰ হয় ন, সেইটো বিৰাটেই ধুনীয়া হয়, যোনে ভালকৈ ড্ৰ কৰিব নাজানে আই লাইনাৰ তেওঁলোকে
তেওঁলোকৰ কাৰণেও বেষ্ট হয় আৰু ইমান কম প্ৰাইচত ইমান ধুনীয়া আইলাইনাৰ মই আজি ইউজ কৰিছোঁ আপোনালোকে দেখিছে যে উইংছটো কিমান ধুনীয়াকৈ ওলাইছে এণ্ড মই এইটো বিৰাট বেছি ভাল পাইছোঁ মই হাইলি ৰিকমেণ্ড কৰিম আপোনালোকক আপোনালোকে নিশ্চয় এই আইলাইনাৰটো পাৰ্চেজ কৰিব পাৰে নেক্সট মই এই বেলা ভাষ্টৰ এই মাস্কাৰাটো পাৰ্চেজ কৰিছিলোঁ ইয়াৰ যিটো প্ৰাইচ হয় সেইটো 249 লিখা আছে বাট এইটো মই অলপ ডিস্কাউণ্টত পাইছিলোঁ এনেকুৱা হয় এই মাস্কাৰাটো আৰু এডাল হয় ইয়াৰ ব্ৰাছ চ' এইটো মই আজি ইউজ কৰিছোঁ মোটামুটি ভালেই লাগিছে ইমান ভালকৈও মই ক'ব নোৱাৰোঁ কিমান কি হয় বাট মই ইউজ কৰিছোঁ মোৰ ভালেই লাগিছে চ' এইটো আপোনালোকে ট্ৰাই কৰিব পাৰে প্ৰাইচ ৱাইজ ভালেই হয় বেলা ভাষ্টে বস্তুবোৰো ভাল হয় চ' ট্ৰাই কৰিব পাৰে এইটো ব্লেক হয় ইয়াৰ এপ্লিকেটৰটো ধুনীয়া হয় নেক্সট মই কিছুমান চুগাৰৰ প্ৰডাক্ট অৰ্ডাৰ কৰিছিলোঁ যিকেইটা মই অৰ্ডাৰ কৰিছোঁ তাৰ ভিতৰত ফাৰ্ষ্ট হৈছে এইটো কণ্টোৰ ডি ফ'ৰ্চ ফেচ পেলেট চ' এই মই ফেচ পেলেটটো অৰ্ডাৰ কৰিছিলোঁ ইয়াৰ যিটো চাইজ হয় এইটো হয় ইমান ইয়াতে মোৰ প্ৰাইচ পৰিছিলে 799 বাট চুগাৰত বহুত অফাৰ চলি আছে এণ্ড 799 নে চামথিং পাৰ্চেজ কৰিলে আপোনালোকে 500 এটা লিকুইড লিপষ্টিক ফ্ৰী পায় যিটো মই পাইছিলোঁ চ' ফাৰ্ষ্টে মই এই পেলেটটো পাৰ্চেজ কৰিছিলোঁ ইয়াৰ ইয়াতে কি কি আছে মই আপোনালোকক দেখাই দিওঁ ইয়াতে এই ব্লাছটো আছে মাজত এটা হাইলাইটাৰ আছে আৰু ইয়াতে এটা কণ্টোৰ পেলেট কণ্টোৰৰ কাৰণে আছে চ' তিনিটাই আপোনালোকে পাই যাব চ' এইকেইটা কালাৰ আছে ইয়াতে আৰু ইয়াৰ পিগমেণ্টেশ্যনটো ধুনীয়া হয় মই ইউজ কৰিছোঁ আজি হাইলাইটাৰটো মই ইউজ কৰিছোঁ এণ্ড ব্লাছাৰ মই এইটো ইউজ কৰা নাই বাৰু চ' ইয়াতে এটা গ্লাছো আছে ট্ৰেভেলিং পাৰ্পাছতো ভাল হয় জাষ্ট এইটো লৈ গ'ল আপোনাৰ কণ্টোৰ বেলেগকৈ নিয়া বা হাইলাইটাৰ বেলেগকৈ নিয়া বা ব্লাছ বেলেগকৈ নিয়াৰ কোনো প্ৰব্লেম নাই একেটা পেলেটতে আপোনালোকে সকলোবোৰ পাই যাব আৰু প্ৰাইচ ৱাইজো ভাল হয় এণ্ড বেছি ডাঙৰো নহয় কম্পেক্টেই হয় চ' এইটো আপোনালোকে ট্ৰাই কৰিব পাৰে মই এইটো অৰ্ডাৰ কৰিছিলোঁ ফাৰ্ষ্ট নেক্সট মই চুগাৰৰ এক্সট্ৰাকৈ এটা কণ্টোৰ পেলেটো অৰ্ডাৰ কৰিছিলোঁ এইটো হৈছে কণ্টোৰ পেলেট আৰু ইয়াৰ যিটো নাম্বাৰ হৈছে সেইটো হৈছে ফ'ৰ্চ মিনি ব্ৰঞ্জাৰ 01 চ' 01 হয় এইটো টপি টপাৰ ইয়াৰ যিটো শ্বেড হয় চ' মই এইটো কণ্টোৰ অৰ্ডাৰ কৰিছিলোঁ আৰু ইয়াতে 399 পৰিছিলে যিটো ব্লাছ হয় এইটো হৈছে এইটো আৰু ইয়াৰ যিটো শ্বেড হয় সেইটো হৈছে 04 যিটো শ্বেড হয় সেইটো হৈছে চেলমন ছুপাৰষ্টাৰ চ' ইয়াৰ যিটো কালাৰ হয় সেইটো মই আপোনালোকক দেখাম নেক্সট মই এটা লিপষ্টিক পাৰ্চেজ কৰিছিলোঁ আৰু এই দুইটা 399ৰ আছিলে মই এই লিপষ্টিকটো পাৰ্চেজ কৰিছিলোঁ চুগাৰৰ এণ্ড এইটো এইটো এটা লিপ ক্ৰেয়ন হয় চুগাৰৰ আৰু ইয়াৰ যিটো নাম হৈছে সেইটো হৈছে 25 লিলি এলড্ৰিন হয় ইয়াৰ নামটো এণ্ড এইটো এনেকুৱা হয় পেইন টাইপৰ ক্ৰেয়ন হয় ইয়াৰ কালাৰটো হয় ত' এইটো হয় ইয়াৰ কালাৰ আপোনালোকে দেখা পাইছে চাগে চ' এইটো হয় ইয়াৰ কালাৰ আৰু এইটো মই অৰ্ডাৰ কৰিছিলোঁ এইটো 799 লিখা আছে বাট মই এইটো 600 চামথিঙত পাইছিলোঁ এইটো অলপ নিউট অলপ পিচি কাইণ্ড অফ নিউট কালাৰ হয় এণ্ড এইটো বহুত ধুনীয়া লাগিছিলে কালাৰটো বহুত ভাল লাগিল ইউজ কৰি হয় মোৰ নিউট কালাৰ আজিকালি মোৰ ভাল লগা হৈছে মই বেছিভাগ ডাৰ্ক কালাৰ ইউজ কৰিছিলোঁ বাট এতিয়া মই কিছুমান নিউট কালাৰো ইউজ কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ সেইকাৰণে মই এইটো অৰ্ডাৰ কৰিছিলোঁ আৰু ইয়াৰ লগত এটা চাপনাৰো ফ্ৰী পাইছিলোঁ এইটো হৈছে চাপনাৰটো ইয়াৰ লগত এনেদৰে ফ্ৰী পোৱা যায় নেক্সট মোৰ চুগাৰৰ কিছুমান লিপষ্টিক ফ্ৰীও পাইছিলোঁ মই এই দুটা ফ্ৰী পাইছিলোঁ চ' এই দুটা কালাৰো মই আপোনালোকক দেখাই দিওঁ ফাৰ্ষ্ট মই এই কালাৰটো ফ্ৰী পাইছিলোঁ আৰু এই যিটো কালাৰ শ্বেড নেম হৈছে এই যিটো শ্বেড হয় এইটোৰ নাম হৈছে ব্ৰাজেন ৰেচন চ' ইয়াৰ কালাৰটো আপোনালোকক মই দেখাই দিওঁ এইটো অলপ লিকুইড টাইপৰ কালাৰ হয় লিকুইড লিপষ্টিক হয় আৰু ইয়াৰ কালাৰটো চাওক এইটো হৈছে কালাৰটো অলপ ডাৰ্ক কালাৰ হয় এণ্ড কালাৰটো বহুত চুইট হয় ইয়াৰ এপ্লিকেটৰটো বহুত ধুনীয়া হয় আৰু লগতে এইটো লং লাষ্টিং হয় এইটো অলপ বেছি লং লাষ্টিং নহয় কিন্তু এইটো বেছি লং লাষ্টিং হয় যিহেতু অকণমান সময় পিছত ড্ৰাই আউট হৈ যায় আৰু আপোনাৰ স্কিনৰ লিপছত ধুনীয়াকৈ ছেট হৈ যাব চ' এইটো অলপ লং লাষ্টিং হয় এইটোত কৰি এণ্ড 500ত এইটো ভাল ডিল হয় আপোনালোকে নিশ্চয় পাৰ্চেজ কৰিব পাৰে চ' এটা কিনিলে আই থিংক দুটা কিনিলে আপোনালোকে এটা ফ্ৰীও পাই যাব নেক্সট যিটো মই ফ্ৰী পাইছিলোঁ সেইটো হৈছে 15 আৰু ইয়াৰ নামটো হৈছে ব্লাছ ৰাছ চ' ব্লাছ ৰাছ ইয়াৰ নামটো ইয়াৰ কালাৰটো অলপ ডাৰ্ক হয় এইটো চাওক
এইটো হয় ইয়াৰ কালাৰটো যিটো নিউট কালাৰ আছিলে সেইটোৰ নিচিনা অলমষ্ট চেম হয় এইটো কালাৰ বাট এইটো অলপ লিকুইড লিপষ্টিক হয় কাৰণ ইয়াতে অলপমান গ্লিটাৰি এফেক্ট আছে অলপ শ্বাইন কৰে বাট এইটো কমপ্লিট মেট হয় চ' এইটো হয় ইয়াৰ কালাৰটো এণ্ড এইটো বহুত চুইট হয় চেম হয় এইটোৰ নিচিনাই ফ্ৰী পাইছোঁ কাৰণে কোনো দুখ লগা নাই বাট চেম কালাৰতকৈ অলপ ডিফাৰেণ্ট কালাৰ অহা হয় মোৰ বেছি ভাল লাগিল হয় বাট উপায় নাই এইটো কালাৰ আহিছে নেক্সট মই আৰু এটা লিপষ্টিক অৰ্ডাৰ কৰিছিলোঁ সেইটো বাট এইটো হৈছে এছকিউৰ মিনি লিপষ্টিক 199 লিখা আছে বাট এছকিউটো আপোনালোকে অফাৰ পাই যাব আৰু এই লিপষ্টিকটো যিটো মই এতিয়া এপ্লাই কৰি থৈছোঁ সেইটো হয় ইয়াৰ কালাৰ মই এইটো এতিয়া এপ্লাই কৰি থৈছোঁ মোৰ লগত চ' ইয়াৰ কালাৰটো আপোনালোকে চাওক এইটো হয় ইয়াৰ কালাৰটো এইটো হয় ইয়াৰ কালাৰটো চাওক মই লগাইও আছোঁ এপ্লাই কৰি থোৱা আছে সেইটো আপোনালোকে দেখিছে তো কালাৰটো বহুত ধুনীয়া হয় লং লাষ্টিং হয় লাইট ৱেইট হয় চ' ইয়াৰ ৰিভিউ মই ভালকৈ দিব পাৰিম কাৰণ মই এইটো এপ্লাই কৰি থৈছোঁ আৰু এতিয়াই নহয় মই এইটো এবাৰ এপ্লাই কৰিছোঁ আগতেও নেক্সট মই কেইটামান আই লাইনাৰ অৰ্ডাৰ কৰিছিলোঁ এইটো এছকিউৰ হয় আই লাইনাৰ ইউজ অৰ্ডাৰ কৰিছিলোঁ এণ্ড ফাৰ্ষ্ট আই লাইনাৰটো হৈছে এইটো ইয়াৰ যিটো কালাৰ হয় সেইটো ব্লু কালাৰ হয় ইয়াৰ এপ্লিকেটৰটো চেম হয় মই এতিয়ালৈকে এইটো ইউজ কৰা নাই চ' আপোনালোকে চাব পাৰে ইয়াৰ কালাৰটো ব্লু কালাৰত হয় এণ্ড যিহেতু কিবাকিবি কালাৰ কেতিয়াবা ডিফাৰেণ্ট কালাৰ আই লাইনাৰ ইউজ কৰিব মন যায় চ' এতিয়া তাৰ কাৰণে আপোনালোকে এইটো ইউজ কিনিব পাৰে নেক্সট মই আৰু এটা গ্ৰীণ কালাৰ আই লাইনাৰো ইউ অৰ্ডাৰ কৰিছোঁ সেইটো মই আপোনালোকক শ্বেয়াৰ কৰিম এইটো এন ৱাই ৱেৰ আই লাইনাৰ হয় মই এইটো গ্ৰীণ কালাৰ আই লাইনাৰ এটাও অৰ্ডাৰ কৰিছিলোঁ এইটো হয় ইয়াৰ পেকেজিংটো এণ্ড ইয়াৰ যিটো প্ৰাইচ হয় এইটো হৈছে 149 এণ্ড গ্ৰীণ কালাৰ এটা অৰ্ডাৰ কৰিছিলোঁ এইটো গ্লাছৰ হয় এইবোৰ নৰ্মেল আই লাইনাৰ নিচিনাই হয় এণ্ড এনেকুৱা হয় ইয়াৰ এইটো এইটো এটা লিকুইড আই লাইনাৰ হয় এণ্ড ইয়াৰ কালাৰটো চাব পাৰে আপোনালোক গ্ৰীণ কালাৰটো অৰ্ডাৰ কৰিছিলোঁ মই আই লাইনাৰৰ কাৰণে বাট এতিয়া এইটো হয় ইয়াৰ কালাৰটো বহুত ধুনীয়া গ্ৰীণ কালাৰৰ হয় এইটো এণ্ড মোৰ বিৰাট বেছি ভাল লাগিছে মই এইটোৱে অৰ্ডাৰ কৰিব বিচাৰিছিলোঁ আৰু এইটো মই পাই গ'লোঁ চ' মই ইয়াৰ নিশ্চয় এটা মেকআপ লুক ক্ৰিয়েট কৰিম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চ' এইটো হয় গ্ৰীণ কালাৰটো এডাল মই কাজল অৰ্ডাৰ কৰিছিলোঁ এডাল কিহৰ হয় এন ৱাই ৱেৰ কাজল হয় এইটো ব্লু কালাৰত হয় যিটো মই এতিয়া ইউজ কৰি আছোঁ এইটো হয় ইয়াৰ কালাৰটো অলপ ডাৰ্ক ব্লু টাইপৰ কালাৰত হয় চ' ফ্ৰেণ্ডছ মই ইমানখিনিয়ে প্ৰডাক্ট অৰ্ডাৰ কৰিছিলোঁ purple.com পৰা এতিয়া purple.com 50% চেল চলি আছে আপ টু 50% ক্লিয়াৰেন্স চেল চলি আছে চ' এই টাইমতে আপোনালোকে যিমান পাৰে পাৰ্চেজ কৰি লওক এণ্ড যিমানখিনি প্ৰডাক্ট আহিছে মোৰ বেছিখিনিয়ে ভালেই লাগিছে স্কিনকেয়াৰ প্ৰডাক্টতো বহুত অফাৰ পাব চ' যি বিচাৰে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে এণ্ড মই ইমানখিনিয়ে প্ৰডাক্ট অৰ্ডাৰ কৰিছিলোঁ আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেন্তে প্লিজ এই ভিডিঅ'টো লাইক কৰি দিব এটা কমেণ্ট কৰি দিব ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰো কৰি দিব পাৰে এণ্ড মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনে প্লিজ ছাবস্ক্ৰাইব কৰিহে যাব তলত থকা বেল বাটনটো হিট কৰি থ'ব যাতে মই বনোৱা সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে পায় চ' আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ বাই বাই।